এনেকুৱা কি লং আছে যিটো আমি খাব নোৱাৰো পাং এনেকুৱা কি টেবুল আছে যিটো মানুহে খাব পাৰে এনেকুৱা কি বিন আছে যিটো আমি খাব নোৱাৰো পাং এনেকুৱা কি কিং আছে যিটো দেখাবলৈ মানুহে গাড়ী থৈ গুচি যায় কি ৰেইন আমি আকাশো দেখা নাপাওঁ মানুহৰ এনেকুৱা কি আছে যিটো হাতেৰে স্পৰ্শ কৰিব নোৱাৰে তো নমস্কাৰ অসমবাসী ৰাইজ আপোনালোকৰ কি খবৰ আশা কৰোঁ সকলোৱে ভালে আছে তো আজি ভিডিঅ'টো আকৌ এবাৰ হাথৰ হ'ব গুৱাহাটীৰ মাজত তো দিন আগে আৰম্ভ কৰোঁ তো খাটিতকে খাটি মৰম খুটি মাৰি দিওঁ বোলক ভিডিঅ'ৰ কাঠি বোলক আপোনাৰ নামটো কওক সঞ্জনা যাদৱ আপোনাৰ পল্লৱী ৰায় ঠিক আছে বাৰু এনেকুৱা কি লং আছে যিটো আমি খাব নোৱাৰোঁ পাং আইডিয়া লওকচোন কি হ'ব পাৰে যিটো লং আমি খাব নোৱাৰোঁ পাং ভেৰি লং ডোছা নাই এইটো নহয় এইটো নহয় লাষ্টত লং হবটো লাগিব লাগিব কিবা এটা হ'ব ডোন্ট নো অকণমান আইডিয়া লওকচোন কি হ'ব পাৰে চকলেট চকলেট মানে লং হ'ব লাগিব লাষ্টত লং শব্দটো লাগিব লাগিব মানে এনেকুৱা এটা লং আছে যিটো আমি লং বুলি কওঁ লাষ্টত লং শব্দটো লাগি আছে মানে কি লং হ'ব যিটো আমি মানে খাব নোৱাৰোঁ কিন্তু আমি লং বুলি কওঁ লং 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 বুলি কওঁ আমি লাষ্টত লং এটা মানে নাম হ'ব মানে য'ত মানে লং শব্দটো লাগি আছে এনেকুৱা কি যিকোনো এটা নাম ক'লেও হ'ব য'ত লং লাগিব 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 মানে লং খোৱা বস্তুৱে হয় লং খোৱা বস্তুৱে হয় কোনো লং শব্দ এটা মানে লাগি আছে যিটো মানে নাম হয় মানে যিটো আমি খাব নোৱাৰোঁ এনে খোৱা বস্তুটো আমি খাওঁৱে লং হেয়াৰ লং হেয়াৰ এইটো নহ'ব লং হেয়াৰ কেনেকৈ হ'ব লং আমি গৈ থাকোঁ মানে সেইটো সেইটো জেগাত আমি গৈ থাকোঁ মাজে মাজে শ্বিলং বাৰু ঠিক আছে বাৰু এটা ধৰিলোঁ বাৰু আৰু বেলেগ কি হ'ব পাৰে আৰে ভাবিব নালাগে আপোনালোকৰ এনচাৰ শুদ্ধ হৈছে শ্বিলং লাষ্টত লং লাগি আছে আমি খাব নোৱাৰোঁ ধেমালি আপোনাৰ নামে মোৰ নাম জ্যোতি চৰেং ঠিক আছে এনেকুৱা কি টেবুল আছে যিটো মানুহে খাব পাৰে এনেকুৱা কি টেবুল আছে যিটো মানুহে খাব পাৰে নাজানো টেবুল বুলি কওক কিন্তু মানুহে খাব পাৰে গম নাপাওঁ অকণমান আইডিয়া কৰকচোন টেবুল শব্দ যে এইটো লাগি আছে তাৰমানে সেইটো আমি খাওঁ টেবুল খাওঁ কি হ'ব একদম মানে বিচাৰি পালে ইজি আছিলে আমি সদায় মানে ইউজ কৰোঁ ডেইলিটো আমাক লাগিবই নাজানো দাদা আইডিয়া নাই আৰু অলপ হিন্দিম নেকি মই আমাক দিনত তিনিবাৰ লাগেই কমচে কম তিনিবাৰ লাগে কিছুমানে দুবাৰো কিছুমানে তিনিবাৰো অঁ টেবুল চল্ট টেবুল চল্ট আৰু এইটো বেলেগ বেলেগ হৈ গ'ল টেবুল চল্ট বেলেগ বেলেগ হৈ গ'ল কি বিন আছে যিটো আমি খাব নোৱাৰো ডাষ্টবিন নহয় নেকি ডাষ্টবিন খাব নোৱাৰো একদম আৰু বেলেগ কিবা ডাষ্টবিন মোৰ মনলৈ আহিছে এতিয়া অকল ডাষ্টবিন আৰু বেলেগ নাই নাই এতিয়াতো মনলৈ অহা নাই গাইজ কি কৰোঁ এনচাৰটো লগালগ কৰিলে লগালগ ক'লে ভাল নালাগে নহয় আপোনাৰ এনচাৰটো শুদ্ধ হৈছে ডাষ্টবিন হ'ব লগালগ কৰিছে আপোনাৰ নাম মোৰ নাম ফিৰোজ আহমেদ ঠিক আছে এনেকুৱা কি কিং আছে যিটো মানুহ দেখাবলৈ গাইড হৈ গুচি যায় এনেকুৱা কি এনেকুৱা কি কিং আছে যিটো দেখাবলৈ মানুহে গাড়ী থৈ গুচি যায় এইটো কিংটো দেখাবলৈ মানুহে গাড়ী থৈ গুচি যায় অকণমান আইডিয়া কৰকচোন কি হ'ব পাৰে নাজানো আমাক মানে ডেইলি লাইফতে আমি দেখা পাওঁ বস্তুটো কিং দেখা পালে মানুহে গাড়ী থৈ গুচি যায়
Sorry, sorry, Nazano. Normal man, normal man, but guide hoy gusi jay. Moi Nazano. Ki samo kori asu? Parking. Ayurima. Me ma bor naam tu? Ayushi. Ki sabona? Maharshi. Ki kaise boru? Ki rain? Ami akakho dekha na pao. Ki rain? Rain. Ramdenu. Ayurima. Ramdenu. Enega ki rain ase jitu? Ami akakho dekha na pao. Grain. Drain. Drain. Aru belek? Ki rain. Raina bahire aru belek ki ase. Train. Train to mane nola kotha hoye ase. Grain. Train. Soli jua train to. Rain ase. Acha aru? No idea. Aku idea lokson aru ki aibo pare. Ekhane kole baro eta. Apuni eta. Pain. Pain. Rain hobo lagbo lastot. Okay. Iron, no. Brain. Aru? Pain or toto asa iron asa. Pain ana R A I N lagi bolengi. Brain. No idea. No. Nahi baru. Apna tu brain. Brain. Gote baru asa. Migraine. Bapre bol ko dil. Ami atai bicara ya sulo. Apna answer khuddho asa. Brain hobo, drain hobo, train hobo. Mana jitu ame akha ko dekha na bo. Mana? Mana nam? Sudip Sarkar. মানহৰ এনেকুৱা কি আছে যিটো মানে হাতেৰে স্পৰ্শ কৰিব নোৱাৰি কি আছে মানহৰ এনেকুৱা কি আছে যিটো হাতেৰে স্পৰ্শ কৰিব নোৱাৰি বুজি পাইছো বুজিছো টাইম লাগিব আছে মনত কৰিব লাগিব নেকি আৰু মই কওঁ মানহৰ এনেকুৱা কি থাকে যিটো মানে হাতেৰে স্পৰ্শ কৰিব নোৱাৰি মনটোতো আৰু ভিতৰত থাকে ন এইটো বাহিৰতে থাকে বাহিৰতে থাকে পাং তো আইডিয়া কৰাছন কি হ'ব সেহেৰাটো হ'ব নেকি সেহেৰাটো এটো হাতে স্পৰ্শ হৈ আছে এলে আৰু কি আছে আই ডোন্ট নো গোমান আহা নাই কিবা ঠিক আছে মই গাইছ মই কৈ দি আছো মানুহৰ চাটো স্পৰ্শ কৰিব নোৱাৰি নহয় চাটো যে পৰি থাকে ছায়া চাহ চাহ বুলি কওঁ চাহটো কাৰণে স্পৰ্শ কৰিব নোৱাৰি থাকে হে লগত হয়নে ঠিক আছে থেংক ইউ দেৱাখিনি টাইম দিলে ধন্যবাদ থাকে থেংক ইউ তোমাৰ মৰম ৰাইজ আজিৰ আমাৰ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব আৰু ইয়াৰ পৰা আপোনালোকে কিভাৱে কমেণ্ট কৰি জনাব ইয়াতেও আৰু লগতে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে আমাৰ ফেচবুক পেজটোত আপোনালোকে ফ'ল' কৰিব মৰম দিব বুলি আশা কৰিছোঁ তো আজিলৈ কি কৰিম আহো আৰু কালি আকৌ নেক্সট ভিডিঅ' বনাবৰ কাৰণে দিবৰ কাৰণে ইডিটো কৰিব আছে আৰু কালিৰ কাৰণে প্ৰিপাৰেশ্যন কৰিব আছে তো আজিলৈ আহিছোঁ জয় অসম নমস্কাৰ বাই বাই